নমস্কাৰ বন্ধুসকল বহুতে মোক বহুত সময়ত প্ৰশ্ন সুধিছে যে লিনাক্স বা লাইনাক্স অপাৰেটিং সিস্টেমৰ ওপৰত তুমি এটা ভিডিঅ' নবনোৱা কিয় মই ভাবি আছিলোঁ মই আপোনালোকক আগৰ ভিডিঅ'বোৰতে কৈছিলোঁ যে লিনাক্সৰ বিষয়ে মই এটা ভিডিঅ' বনাম আৰু আজি এই ভিডিঅ'টো মই বনাবলৈ প্ৰস্তুত হৈ মানে আপোনালোকৰ আগত হাজিৰ হৈছোহি নমস্কাৰ মোৰ নাম হৈছে বিপ্লৱজিৎ শৰ্মা আপোনালোকে চাই আছে বিজেএছ টেকনিকেল তেনেহ'লে বলকচোন আৰম্ভ কৰোঁ চাওক প্ৰথমতেই আহি গ'ল টাৰ্মটো অপাৰেটিং সিস্টেম এতিয়া অপাৰেটিং সিস্টেম আপোনাৰ ডেস্কটপৰো হ'ব পাৰে লেপটপৰো হ'ব পাৰে এতিয়া সেই অপাৰেটিং সিস্টেম বস্তুটোনো কি আৰু আমি লিনাক্স বা উইণ্ডোজ বা মেক বুলি কওঁতে এপেলৰ মেক আমি মেইনলি আৰু আমি স্মাৰ্টফোনৰ ক'বলৈ গ'লে আপোনাৰ এণ্ড্ৰইড আছে গতিকে সেই অপাৰেটিং সিস্টেমনো কি বস্তু প্ৰথমতে সেইটোৰ আমি জানিব লাগিব এতিয়া আপোনাৰ সাপোজ এক্সাম্পল হিচাপে মই কৈছোঁ লেপটপত আপুনি VLC খুলিছে বা আপুনি মাইক্ৰ'ছফ্ট ৱৰ্ড খুলিছে বা আপুনি বেলেগ ধৰণৰ এপ্লিকেশ্যনবিলাক খুলিছে এই এপ্লিকেশ্যনবিলাক হৈছে এটা এপ্লিকেশ্যন ছফ্টৱেৰ এতিয়া এপ্লিকেশ্যন ছফ্টৱেৰটো খুলিব পাৰিছে কিহৰ কাৰণে কাৰণ আপোনালোকৰ ছিষ্টেমটোত এটা অপাৰেটিং ছিষ্টেম আছে অৰ্থাৎ সেই এপ্লিকেশ্যন ছফ্টৱেৰবিলাক এটা ছিষ্টেমৰ ওপৰত ৰান কৰি আছে সেই ছিষ্টেমটো যদি নাইকিয়া হৈ যায় সেই এপ্লিকেশ্যনবিলাক ৰান কৰিব নোৱাৰে অৰ্থাৎ আপোনাৰ লেপটপত বা আপোনাৰ ডেস্কটপত হাৰ্ডৱেৰ আছে ছফ্টৱেৰ আছে এই হাৰ্ডৱেৰ আৰু ছফ্টৱেৰৰ মাজত যি সামঞ্জস্যৰ সৃষ্টি কৰিব মানে কানেক্টিভিটি কৰি দিব হাৰ্ডৱেৰে বুজি নাপায় ছফ্টৱেৰ কি ছফ্টৱেৰ বুজি নাপায় হাৰ্ডৱেৰ কি সেই তাত দুটা বস্তু সামঞ্জস্য কৰি দিব এটা হৈছে অপাৰেটিং সিস্টেম আৰু এটা হৈছে কাৰ্নেল আজি ভিডিঅ'টোতে মই অলপমান কম আৰু ডিটেইল ভিডিঅ' বনাম কাৰ্নেলৰ বিষয়ে তো প্ৰথমতে কৈছোঁ যে কাৰ্নেল চ' কাৰ্নেল আৰু আমাৰ আছে অপাৰেটিং সিস্টেম চ' সাপোজ আপোনালোকৰ এটা ডাঙৰ বিল্ডিং আছে ভাবি লওক ডাঙৰ বিল্ডিঙত গৈছে ষ্টেট বেংকতে গৈছে ষ্টেট বেংকত গ'লে দেখিবলৈ পাব যে তাতে বিভিন্ন ধৰণৰ মানুহ এমপ্লয়ীবিলাক কাম কৰিছে এতিয়া এমপ্লয়ীবিলাকক যদি আমি কওঁ এপ্লিকেশ্যন ছফ্টৱেৰ আৰু সেই ডাঙৰ বিল্ডিংটোত আপোনালোকে দেখাব ফেন চলি আছে লাইট জ্বলি আছে কোনোবাই পানী আনি দিছে কোনোবাই কেণ্টিনত ভাত বনাই আছে এইবিলাক হৈছে আপোনালোকৰ কিন্তু অপাৰেটিং সিস্টেম সেইখিনি যদি নোহোৱা হৈ যায় তেনেহ'লে এপ্লিকেশ্যনখিনি মানে ৰাতিপুৱাৰ পৰা যে কাম কৰি আছে সেই মানুহখিনি শক্তি ক'ত পাব দুপৰীয়া ভাত খাব লাগিব কেণ্টিনত যাব লাগিব যদি কেণ্টিনখন নহয় মই সহজ ভাষাত বুজাবলৈ চেষ্টা কৰিছোঁ যদি কেণ্টিনখনেই নাথাকে তেনেহ'লে এপ্লিকেশ্যনবিলাকে মানে এমপ্লয়ীবিলাকে কাম কেনেকৈ কৰিব গতিকে আমি যে বস্তুটো এনেকৈ চিম্পলকৈ বুজি লওঁ তেনেকুৱাই ইয়াতে মোৰ পিছফালে আপোনালোকে দেখিবলৈ পাইছে লেপটপত ৰেড হেট লিনাক্স অপাৰেটিং সিস্টেম এটা মই ইনষ্টল কৰি থৈছোঁ ৰেড হেট এটা টাৰ্ম মানে এটা লিনাক্সৰ এটা ভাগ এতিয়া প্ৰথমতে জানিব লাগিব লিনাক্স আৰু আমাৰ কেনেকৈ আহিল 1980ৰ কথা এইখিনি সময় 1980ত হৈছিল কি আমাৰ তেতিয়া মাইক্ৰ' কম্পিউটাৰৰ যুগ আছিল মাইক্ৰ' কম্পিউটাৰ মানে কি তাত কোনো ধৰণৰ অপাৰেটিং সিস্টেম নাছিল যোনে ইউজ কৰে তেওঁলোকে নিজে কোডিং কৰি ল'ব লাগিছিল আৰু কোডিং কৰি তেওঁৰ পাৰ্টিকুলাৰ হাৰ্ডৱেৰটোত সেই তেওঁ কোডিং কৰা বস্তুটোত তেওঁৰ হাৰ্ডৱেৰটোতহে ছাপোৰ্ট কৰিছিল বেলেগত ছাপোৰ্ট নকৰিছিল গতিকে সেইখিনি সময়ত বহুতেই ডিফিকাল্টি আছিল তথাপিও IBM জায়ান্ট কোম্পানী ইণ্টাৰনেশ্যনেল বিজনেছ মেচিনে তেতিয়া প্ৰথমে 1980ত তাৰপিছত আহিছিল নেক্সট CPMক IBM একুৱায়াৰ কৰিব খুজিছিল কিন্তু সেইটো IBMৰ বাবে হৈ নুঠিল নোহোৱাৰ ক্ষেত্ৰত তেতিয়া সেইখিনি সময়তে বিল গেটছ আপোনালোকে সবেই শুনিছে বিল গেটছ এসময়ত মিলিয়নিয়াৰ আছিল এতিয়াও আছে এজনৰ ভিতৰত কিন্তু নাম্বাৰ 1 হৈছিলগৈ গতিকে তেওঁৰ 10 বেছ হেৰিৰ পৰা 10 মানে আমি যিটো কমাণ্ড প্ৰম্পট দেখা পাওঁ আজিকালি উইণ্ডোজ 10 হওক বা উইণ্ডোজ 8 হওক প্ৰথমতে কিন্তু উইণ্ডোজৰ যিটো 1.1ৰ পৰা যিটো আহিছিল প্ৰথমতে 10ৰ পৰা ষ্টাৰ্ট হৈছিল গতিকে আমি বিল গেটছে সেই 10 বেছৰ পৰা উইণ্ডোজ অপাৰেটিং সিস্টেমটো ষ্টাৰ্ট কৰে তাৰপিছত আৰু উইণ্ডোজৰ যেনেকৈ এণ্ড্ৰইডৰ কেনেকৈ ঘূৰি চাবলগীয়া হোৱা নাই পিছফালে উইণ্ডোজেও কিন্তু কেনেদৰে মানে পিছফালে ঘূৰি চাবলগীয়া হোৱা নাই তাৰপিছত উইণ্ডোজ আহিল উইণ্ডোজ 95 আহিল 98 আহিল XP আহিল Vista আহিল 7 আহিল এনেকৈ এতিয়া উইণ্ডোজ 10 আহি গৈছে গতিকে উইণ্ডোজ পপুলাৰ হৈছে তেনেহ'লে আপুনি মোক সুধিব পাৰে তেনেহ'লে লিনাক্সৰ কি প্ৰয়োজন বা লিনাক্স কি লিনাক্সৰ দৰকাৰটো হৈছে উইণ্ডোজৰ ক্ষেত্ৰত আপুনি যিটো প্লেটফৰ্ম পায় যিটো আপুনি ছিষ্টেমটো পায় সেইটো হৈছে এটা ক্ল'জ ছিষ্টেম তাত আপুনি হয়তো খুব বেছি এটা থিম লগাব পাৰে বা খুব বেছি আপুনি ৰেজিষ্ট্ৰি মডিফাই কৰি ৰেজিষ্ট্ৰি কি এইটো মই পিছত ক'ব লাগিব ৰেজিষ্ট্ৰি মডিফাই কৰি আপুনি এইটো কৰিব পাৰে আপুনি ষ্টাৰ্ট মেনুটো চেঞ্জ কৰিব পাৰে বাট অভাৰঅল আপুনি অপাৰেটিং ছিষ্টেমটো যেনেদৰে কাম কৰে সেইটো আপুনি চেঞ্জ কৰিব কিন্তু নোৱাৰে সেইকাৰণে উইণ্ডোজক কোৱা হৈছে নট অনলি উইণ্ডোজ আৰু মেক দুইটাই কিন্তু মেকটো ইউনিক্স বেছ আৰু উইণ্ডোজটো হৈছে আমাৰ DOS বেছ এই দুইটাই কিন্তু ক্ল'জ আমাৰ
সিস্টেম মানে ক্লোজ সোর্স অর্থাৎ তাৰ যিটো সোর্স কোড মই আগতে কৈছিলোঁ যাৰ পৰা আমি স্ক্ৰেটচৰ পৰা আমি কোডটো লিখোঁ সেই আমি মানে মই ডেভেলপাৰৰ কথা কৈছোঁ আই এম নট এ ডেভেলপাৰ মই এই জাষ্ট ডেভেলপ কৰিছোঁ কিন্তু ফুল ফ্লেজ মই ডেভেলপাৰ নহয় টেকন'লজি লাইনত আছোঁ গতিকে তেওঁলোকে ডেভেলপাৰবিলাকে স্ক্ৰেটচৰ পৰা যিটো লিখে সেইটো কিন্তু সেই কোড সোৰ্স কোডটোৰ ওপৰত ডিপেণ্ড কৰে এতিয়া উইণ্ডোজে কি কৰিছে সোৰ্স কোডটো ক্লোজ কৰি ৰাখিছে মেকিনটছৰ যিটো মেক বুলি কয় মেকিনটছ অপাৰেটিং চিষ্টেম এপেলেও কিন্তু সেই সোৰ্স কোডটো ক্লোজ কৰি ৰাখিছে যাৰ কাৰণে আপোনালোকে তাত কোনো ধৰণৰ মানে নিজাকে কোনো ধৰণে একো কৰিব নোৱাৰে কোনো তাত হেৰি নাই আৰু সেইবিলাক ফ্ৰী নহয় মেকো ফ্ৰী নহয় আপোনাৰ হেৰিও ফ্ৰী নহয় উইণ্ডোজো ফ্ৰী নহয় কিন্তু অপেন সোৰ্স ছফ্টৱেৰ যদি মই কওঁ লিনাক্স হৈছে লিনাক্সৰ আকৌ আমি ক'ব লাগিব তাত কাৰ্নেল থাকে কাৰ্নেলটো আপুনি কি এটা চিম্পল এটা ছফ্টৱেৰৰ আপুনি টুকুৰা বুলি ভাবিব পাৰে ছফ্টৱেৰ এটা টুকুৰা যিয়ে আপোনাৰ হাৰ্ডৱেৰ আৰু ছফ্টৱেৰৰ মাজত এখন ব্ৰিজ দলং বুলি ভাবক এইটো হাৰ্ডৱেৰ এইটো ছফ্টৱেৰ তাৰ মাজত দলংখন হৈছে অপাৰেটিং সিস্টেম আৰু এটা হৈছে কাৰ্নেল য'ত ডায়াগ্ৰামত আঁকি দিব লাগে তেনেহ'লে ডায়াগ্ৰামত মই এতিয়া দেখুওৱা নাই তাৰপৰা চিষ্টেমটো এনেকুৱা দুইফালে এইটো হাৰ্ডৱেৰ এইটো ছফ্টৱেৰ বুলি ভাবক আৰু মাজত এখন দলং এই দলংখন এটা কাৰ্নেল আৰু এখন দলং সেইখন দলঙো লাগিব সেইখন হৈছে অপাৰেটিং সিস্টেম এই দুটা লগ লাগি পেলাইহে আৰু এটা বস্তু আছে ড্ৰাইভাৰ সেইটো মই পিছত কৰিম ড্ৰাইভাৰ কি বস্তু চ' বুজিব পাৰিছে মই কোনফালে যাই আছোঁ চ' মই এনেকৈ টপিকবিলাক লৈ যাই থাকিম গতিকে যেনেকৈ ছাপোজ আমি এটা এক্সাম্পল দিছোঁ স্পীকাৰৰ ভলিউমটো বঢ়াব লাগে স্পীকাৰত যেতিয়া যাই পেলাই আমি ক্লিক কৰি ওপৰলৈ লৈ যাওঁ এনেকৈ ভলিউমটো ওপৰ ফালে এনেকৈ দিওঁ উইণ্ডোজ 10ত এনেকৈ আছে যেনেকৈ নাথাকক কিন্তু যেতিয়া আমি বঢ়াম তেতিয়া কিন্তু এইটো কাৰ্নেলহে কামটো কৰে কাৰ্নেলে কাক কয় কাৰ্নেল অপাৰেটিং চিষ্টেমক নিৰ্দেশ দিয়ে যে ভলিউমটো বঢ়াব লাগে যেনেকৈ আমাৰ হাত এখন ওপৰলৈ দাঙিব লাগে তেতিয়া আমাৰ ব্ৰেইনে ক'ব লাগিব যে হাতখন ওপৰলৈ দাঙিব লাগে এতিয়া ব্ৰেইনটো এটা কাৰ্নেলৰ নিচিনাই বস্তু অপাৰেটিং চিষ্টেম আমাৰ গোটেই যদি বডিটো আমি ভাবোঁ গতিকে কথাটো হৈছে ঠিক তেনেকুৱা তাৰপিছত আপোনালোকে যদি কয় এতিয়া লিনাক্স আৰু উইণ্ডোজ ডিফাৰেঞ্চ কি কাৰ্নেলৰ ডিফাৰেঞ্চ এইটো লিনাক্সৰ হৈছে মনলিথিক কাৰ্নেল উইণ্ডোজৰ হৈছে আৰু মেকৰ হৈছে আপোনাৰ হাইব্ৰিড কাৰ্নেল এতিয়া মনলিথিক আৰু হাইব্ৰিড কাৰ্নেল কি ইমান ডিটেইলছত মই বুজাম পিছত এতিয়া আপোনালোকে জাষ্ট জানি থওক মনলিথিক আৰু এইটো কি কয় হাইব্ৰিড মানে দুটা কাৰ্নেল লগাই বনালে তাক হাইব্ৰিড আৰু মনলিথিক কাৰ্নেলটো মই নেক্সট এটা ভিডিঅ'ত আজি কোৱা সম্ভৱ নহ'ব দীঘল হ'ব গতিকে মই জাষ্ট সেইটোৱে কৈ থৈছোঁ তাৰপিছত কাৰ্নেলটোক আপুনি যদি এটা শিপা বুলি ভাবে তেনেহ'লে ওপৰৰখিনি কিন্তু আপোনাৰ এনেকৈ গছ এডাল যদি হয় সেইটো হৈছে অপাৰেটিং চিষ্টেম এতিয়া বহুতৰে মনত এটা ধাৰণা আছে যে লিনাক্স টান এইটো লিনাক্স ইজ ডিফিকাল্ট লিনাক্স বহুত মানে দিগদাৰী কিন্তু যদিহে আপুনি কেতিয়াবা আপুনি ইউজ কৰিছেনে নাই নাজানো লিনাক্সৰ যিবিলাক ফ্ৰী ছফ্টৱেৰ এভেইলেবল আছে বহুত ফেমাছ মানুহৰ মুখে এতিয়া লিনাক্স মিণ্ট সেই মিণ্টটোকৰ পৰা আহিল উবুণ্টু ছফ্টৱেৰটো উবুণ্টু আছে এনেকুৱা বেলেগ ফেডৰা আছে আমাৰ ৰেড হেট আছে অপেন চুজে আছে তাৰপিছত স্লেকৱেৰ আছে তাৰপিছত আপোনাৰ এনেকৈ কেলি লিনাক্স আছে যিবিলাকে আমাৰ হেকিং যিবিলাকে এথিকেল হেকিং শিকে কেলি লিনাক্সতে শিকে ময়ো হেকিং শিকোঁতে কেলি লিনাক্স ইউজ কৰিছিলোঁ কেলি লিনাক্স মোৰ এই কম্পিউটাৰটোত ইনষ্টল আছে চ' কেলি লিনাক্সটো খুবেই এটা ভাল অপাৰেটিং চিষ্টেম হেকিঙৰ কাৰণে আপুনি যদি জানিব লাগে এথিকেল হেকিং অ'কে আপোনাৰ কম্পিউটাৰটো আপুনি কেনেকৈ চিকিউৰ কৰিব এইবিলাক জানিব লাগিলে আপুনি এইটো বস্তু জানিব লাগিব নেক্সট হ'ল লিনাক্স হৈছে ফ্ৰী আৰু অপেন চ'ৰ্চ আৰু ডিফিকাল্ট এইকাৰণে নহয় যদি লাগিব আপোনাক প্ৰথম যদি উইণ্ডোজৰ পৰা আপুনি গৈছে লিনাক্সত পটককৈ বহিছে আপোনাৰ অসুবিধা হ'ব অকণমান কিন্তু আপুনি যদি সেই বিষয়ে মই কৈ দিছোঁ যে ফাইল ছিষ্টেমটোহে বেলেগ ইয়াতে যেনেকৈ আমাৰ উইণ্ডোজত চি ড্ৰাইভ লিনাক্সত কিন্তু কোনো ধৰণৰ চি ড্ৰাইভ ডি ড্ৰাইভ বুলি তাতে বস্তু নাই তাতে আপোনাৰ পাৰ্টিশ্যন আছে তিনিটা মেইন পাৰ্টিশ্যন কি পাৰ্টিশ্যন ৰুট পাৰ্টিশ্যন বুট পাৰ্টিশ্যন আৰু স্ৱেপ পাৰ্টিশ্যন যেনেকৈ আমাৰ ইয়াতে ভাৰ্চুৱেল মেমৰি আছে পেজ ফাইল.চিচ বুলি পাব যেতিয়া আপুনি আইঅ'বিট স্মাৰ্ট ডিফ্ৰেক্ট বা যিকোনো থাৰ্ড পাৰ্টি ডিফ্ৰেক্টমেণ্ট টুল ইউজ কৰিলে দেখাব পেজ ফাইল.চিচটোক ডিফ্ৰেক্ট কৰি থকা হৈছে বুলি তেনেকৈ মই এটা ভিডিঅ' বনাম যে কেনেকৈ আপোনাৰ কম্পিউটাৰটো ডিফ্ৰেক্টমেণ্ট কৰি ভালকৈ ৰাখিব পাৰি উইণ্ডোজ স্পেচিয়েলি সেইকাৰণে শ্ল' হৈ যায় দুটা ক্ষেত্ৰত উইণ্ডোজ শ্ল' হয় ৰেজিষ্ট্ৰি আৰু হেৰিৰ কাৰণে আপোনাৰ ডিফ্ৰেক্টৰ কাৰণে গতিকে টপিকবিলাক আহি যায় কওঁতে মাজত কিন্তু লিনাক্সৰ ক্ষেত্ৰত আপোনাৰ এনেকুৱা কোনো ধৰণৰ ডিফ্ৰেক্টৰ দৰকাৰ নাই একো দৰকাৰ নাই সেইকাৰণে লিনাক্স খুব ফাষ্ট আৰু ছেকেণ্ড কথাটো হৈছে খুব ইম্পৰ্টেণ্ট যিকোনো মেচিনত আপুনি পুৰণা আপোনাৰ এটা লেপটপ পৰি আছে বা ডেস্কটপ পৰি আছে মোৰ 10 বছৰ আগৰ ছাপ'জ 15 বছৰ আগৰ তাত 512 ৰেম আছে উইণ্ডোজ XP আহিছিল তাতো যদি লিনাক্স উবুণ্টু লগাই দিওঁ তেনেহ'লে ভালকৈ চলিব এটা আছে ভাৰ্চন লিনাক্স লাইট বুলি এই গোটেইবিলাকৰ কিছুমান আছে ডেবিয়ান বেছড কিছুমান আছে আপোনাৰ অপেন চুজে বেছড কিছুমান আছে আৰ্চ লিনাক্স বেছড এনেকৈ বহুত এটা ডিষ্ট্ৰিবিউশ্যনৰ
লিনাক্স ডিষ্ট্ৰিবিউশ্যনবিলাক আছে সেই বিষয়ে লিনাক্স ডিষ্ট্ৰিবিউশ্যনৰ বিষয়ে মই এটা বেলেগ ভিডিঅ'ত আপোনালোকক নিশ্চয় জনাম আৰু আজি মই যিখিনি পাৰিছিলোঁ সেইখিনি জনাইছোঁ মোৰ আৰু ইয়াতে মেইন এটা ইছ্যু হ'ব পাৰে ড্ৰাইভাৰ ইছ্যু যেনেকৈ আমি উইণ্ড'জ এক্সপি যদি মোৰ এই লেপটপটোত যদি মই উইণ্ড'জ এক্সপি চলাব চেষ্টা কৰোঁ চলাব নোৱাৰোঁ কিয় প্ৰথমতে তাত মোৰ যিটো আগৰ যিটো আমাৰ আছিল ছিষ্টেম সেই ছিষ্টেমটো বৰ্তমান লেপটপবিলাকে ছাপৰ্ট নকৰে আগত আছিল আমাৰ কি কয় এডভান্স টেকন'লজি এটেচমেণ্ট তাৰপিছত আগতে আছিল IDE ইণ্টিগ্ৰেটেড ডিভাইচ ইলেক্ট্ৰনিক্স এতিয়া হৈ গ'ল এডভান্স টেকন'লজি এটেচমেণ্ট চাটা পাতা এইবিলাক গতিকে এতিয়া চাটা হৈ গ'ল AHCI আহি গৈছে AHCI যেতিয়া আপুনি বায়'ছত যাব দেখা পাব AHCIৰ কাৰণে আমি উইণ্ড'জ XP ইনষ্টল কৰিব নোৱাৰোঁ কিন্তু কিছুমান যদি লেপটপত ইনষ্টল কৰিও লয় তাত কিন্তু ড্ৰাইভাৰৰ প্ৰব্লেম আহিব ঠিক তেনেকৈ সেই প্ৰব্লেমটো কিন্তু লিনাক্সৰ ক্ষেত্ৰতো আহিব লিনাক্সতো ড্ৰাইভাৰৰ প্ৰব্লেম আহিব পাৰে কিন্তু তথাপিও ড্ৰাইভাৰ নাথাকিলেও উইণ্ড'জত কিন্তু কিছুমান ফ্লিকাৰিং বা কিবা ইছ্যু হ'ব পাৰে লিনাক্সত কিন্তু সেই ইছ্যুটো নহয় আপুনি ভালকৈ বিচাৰিলে ড্ৰাইভাৰটো নিশ্চয় পাব সময় লাগিব সেইকাৰণে লিনাক্স টান বুলি কয় কিন্তু লিনাক্স মিণ্ট এতিয়া যেতিয়া ওলাইছে লেটেষ্ট লিনাক্স মিণ্ট আপুনি ইনষ্টল কৰক আপুনি কোনো সমস্যা নাপায় অ'কে মই বিভিন্ন ধৰণৰ মোৰ ষ্টুডেণ্টবিলাকক বা মোৰ নিজৰ ভাইটিৰ মেচিনতে মই লেপটপত লিনাক্স মিণ্ট ইনষ্টল কৰি দিছোঁ আজি 4-5 বছৰে হ'ল তেতিয়া কি আহিছিল ৰজা নে হেৰি আহিছিল লিনাক্স মিণ্ট কিবা এটা আহিছিল ভাৰ্চন 13 এতিয়াতো 18 আহি গ'ল তো তেতিয়া ইনষ্টল কৰিছিলোঁ আজিলৈকে কিন্তু বেয়া হোৱা নাই একো প্ৰব্লেম হোৱা নাই না বেটাৰী বেয়া হৈছে না কিবা বেয়া হৈছে কিন্তু মোৰ এই নিজা লেপটপটোৱে মই আজিলৈকে প্ৰায় 3বাৰমান ফৰ্মেট কৰিছোঁ এই 5 বছৰত মোৰ লেপটপটো উইণ্ড'জে আছে আৰু লিনাক্স ডুৱেল বুট আছে কিন্তু বেয়া হোৱা নাই গতিকে এইখিনি মই ক'ব বিচাৰিছোঁ আৰু মই কিমান দূৰ বুজাব পৰাত সক্ষম হৈছোঁ মই নাজানো কিন্তু শেষ কৰাৰ আগে আগে কৈছোঁ যে ফাইল ছিষ্টেম দুটাহে বেলেগ বেলেগ ইয়াতে আমাৰ উইণ্ড'জত ফাইল ছিষ্টেমটো হৈছে কি NTFS কিন্তু লিনাক্সৰ ফাৰ্ষ্ট ফাইল ছিষ্টেমটো হৈছে আগতে আছিল এক্সটেণ্ডেড 3 জাৰ্নেলিং এতিয়া হৈছে এক্সটেণ্ডেড 4 জাৰ্নেল তেনেকৈ আমাৰ মেকৰ হৈছে HFS ফাইল ছিষ্টেম গতিকে এইখিনিকে মই আজি জনালোঁ আপোনালোকক আগলৈও মই এই বিষয়ে জনাই থাকিম কিন্তু বাছ বিগিনাৰৰ কাৰণে মই এইখিনি জনালোঁ যে লিনাক্স কি বস্তু আৰু এণ্ড্ৰইডটোৱে লিনাক্স বেছড কাৰ্নেলৰ লগত বেছ কৰি বনোৱা হৈছে আৰু কাৰ্নেল কি এই বিষয়ে মই পিছৰ ভিডিঅ'বিলাকত ডিছকাছ কৰিম যদি আপোনাৰ মোৰ আজি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক আৰু মোৰ এই চেনেলটো মই বহুত কষ্ট কৰি বহুত ৰিচাৰ্চ কৰি বহুত ধৰণৰ কিতাপ পঢ়ি কম্পাইল কৰি আনি আপোনালোকক দিব লগা হয় গতিকে কষ্ট হয় বহুত সেইকাৰণে আপোনালোকে লাইক কৰিলে মোৰ এটা মটিভেশ্যন পাওঁ আকৌ কৈছোঁ লাইক কৰক শ্বেয়াৰ কৰক আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক ইয়াকে কৈ এই ভিডিঅ'টো সামৰিছোঁ জয় হিন্দ জয় আই অসম বন্দে মাতৰম